হয় আচলতে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে ৰাজ্যৰ বাপতি সাহোন ৰঙালী বিহুক লৈ কেতবোৰ নীতি নিৰ্দেশনা তেওঁ জাৰি কৰিছে আৰু নীতি নিৰ্দেশনাসমূহ তেওঁলোকে সুচাৰুৰূপে ৰূপায়ণ কৰিবলৈ অসমৰ প্ৰতিযোগৰাকীৰ ৰাজ্যলৈ আহ্বান জনাইছে আৰু এই ক্ষেত্ৰত মই প্ৰথম প্ৰতিক্ৰিয়া হিচাপে সদৌ অসম বিহু সুৰক্ষা সমিতিৰ সম্পাদক প্ৰধান পবিত্ৰ মোহন ফুকন ডাঙৰীয়া বাসগৃহত উপস্থিত আছোঁ আৰু তেখেতৰ পৰা মই পোনে পোনে কিছুমান কথা জানিবলৈ চেষ্টা কৰিম আচলতে ফুকন ডাঙৰীয়া সৰ্বপ্ৰথমে আপোনাৰ এন ডি টুৱেল্টিফৰলৈ স্বাগতম জনাইছোঁ হয় এন ডি টুৱেণ্টি ফ'ৰলৈ ফ'ৰ সমূহ কৰ্মকৰ্তালৈ আমাৰ ফালৰ পৰা আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আচলতে দেখা গৈছে যিটো কি মুখ্যমন্ত্ৰীগৰাকীয়ে বিহুক লৈ আপুনি নিশ্চয় দেখিছে বিহুক লৈ যথেষ্টখিনি নীতি নিৰ্দেশনা ইতিমধ্যে তেওঁ জাৰি কৰিছে বিহুক লৈ যি চান্দা সংস্কৃতি চান্দা সংস্কৃতি তেওঁ বিৰোধিতা কৰিছে আৰু সমান্তৰালভাৱে যি বিহু সাতদিন বিহু বহাগী উৎসৱ পতাৰ ক্ষেত্ৰত তেওঁ যি নীতি নিৰ্দেশনা ৰূপায়ণ কৰিবলৈ কৈছে আৰু তাৰপিছত যদি বিহু পাতে তেনেহ'লে বিহু আচলতে সাংস্কৃতিক অনুষ্ঠান এনেধৰণৰ কিছুমান কথা কৈছে এই ক্ষেত্ৰত আপোনালোকৰ বিহু সুৰক্ষা ভূমি প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব প্ৰথম প্ৰতিক্ৰিয়া হিচাপে এক তাৰিখৰ পৰা সাত তাৰিখলৈ বহাগৰ এইটোতো বিহু এই সময়ছোৱাতে বিহু পতা পৰম্পৰা অসমৰ মানুহৰ এই পৰম্পৰাটো এনেধৰণে পালন কৰিলে ৰক্ষা হ'ব আৰু মুখ্যমন্ত্ৰী মহোদয়ে যিটো ঘোষণা কৰিছে সেইটোতো আমি বিহু সুৰক্ষা সমিতি অসমে পোনপটীয়াকৈ এইটো আদৰণীয় হৈছে বুলি আমি ভাবিছোঁ এইটো কাৰণেই আদৰণীয় হৈছে বুলি ভাবিছোঁ যে তেখেতে এক তাৰিখৰ পৰা সাত তাৰিখলৈ কেৱল বিহু পাতিবলৈ উদগনি দিয়াই নহয় ডেৰ লাখ টকাকৈ সাহাৰ্য দিয়াৰ কথাও কৈছে এইটো অতি আদৰণীয় কিন্তু ডেৰ লাখ টকাকৈ সাহাৰ্য দিয়াৰ পৰিৱৰ্তে চান্দা সংস্কৃতিটো বন্ধ কৰা যি কথা কৈছে এই কথাটো এটা ইতিবাচক দিশ ইয়াতো নথকা নহয় আমি তাতো এটা ইতিবাচক দিশ দেখিছোঁ কাৰণ চান্দা সংস্কৃতিটোৱে অসমীয়া মানুহক সৰ্বসাধাৰণ মানুহৰ গাত যথেষ্ট প্ৰভাৱ পেলায় আৰু এই চান্দা সংস্কৃতিটো আমাৰ বিশেষকৈ বিহুত আমাৰ অসমত বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান হয় কিন্তু ৰঙালী বিহুৰ নামত যথেষ্ট সংখ্যক বিহু নামত চান্দা তোলা হয় আৰু বিশেষকৈ সন্ধিয়ালৈ গায়ক মতা হয় সেই গায়কসকলক এটা এটা শকত অংকৰ ধন তেওঁলোকক দিবলগীয়া হয় গতিকে বহুত ধন তোলা হয় আৰু এইটো কাৰণে যথেষ্ট জনসাধাৰণৰ হাৰাশাস্তিও হয় আৰু কেৱল ব্যৱসায়ীসকল নহয় সৰ্বসাধাৰণ মানুহৰো হাৰাশাস্তি হয় আমি বিহুটোতো পাতিবই লাগিব কিন্তু এই ক্ষেত্ৰত চৰকাৰী সাহাৰ্যটোৱে আমাৰ বিহু যিসকলে উদযাপন কৰে সেই সমিতিসমূহক সাংস্কৃতিক অনুষ্ঠান পতাৰ ক্ষেত্ৰত বিশেষকৈ বিহুত সাংস্কৃতিক অনুষ্ঠান পতাৰ ক্ষেত্ৰত অসমৰ যিসকল লোকশিল্পী এইসকলক গুৰুত্ব দিয়াটো অতি ভাল বুলি আমি ভাবোঁ আৰু আমি কৈছোঁ যে ঢুলীয়া ওজাসকল অসমৰ ঢোলৰ ওজাসকলৰ যি সংস্কৃতি এইটো এটা অতি মানে মূল্যৱান এটা সংস্কৃতি আমি এৰিব নোৱাৰা এটা সংস্কৃতি ঢোলৰ ওজা সেই ওজাসকলক তালৈ মাতিব পাৰে বিভিন্ন ধৰণৰ জনগোষ্ঠীয় কৃষ্টিসমূহ আছে সেই কৃষ্টিসমূহক সেই মঞ্চবিলাকত স্থান দিব পাৰি আৰু সেই শিল্পীবিলাকে এটা এটা শকত অংকৰ পইচা নিশ্চয় তেওঁলোকে দহ লাখ বাৰ লাখ পোন্ধৰ লাখ এনেকৈ তেওঁলোকে টকা নিশ্চয় নলয় বা তেওঁলোকক দিবলগীয়াও নহয় তেওঁলোকে খুব কম কম পইচাতেই তেওঁলোকে গীত মাত পৰিৱেশন কৰিব পাৰে আৰু তেখেতসকল সেই শিল্পীসকলক যদি তাত মৰ্যাদা দিয়া হয় তেনেহ'লে আমাৰ অসমীয়া সংস্কৃতিটোক সুৰক্ষা দিয়াত এটা পদক্ষেপ এটা গ্ৰহণ কৰা হ'ব বুলিও আমি ভাবোঁ আমাৰ স্থিতি স্পষ্ট যে মুখ্যমন্ত্ৰী মহোদয়ে যিটো ঘোষণা কৰিছে এক বহাগৰ পৰা সাত বহাগলৈ বিহু পাতিব লাগে আমি সেই কথাটোত আমি তেখেতৰ সপক্ষে থিয় দিছোঁ আৰু এইটো আদৰণীয় হৈছে বুলি আমি পুনৰবাৰ কৈছোঁ দ্বিতীয়তে আমাৰ বিহু সন্মিলন জেঠ আহাৰ মাহলৈকে যাতে নহয় তাৰ বিৰুদ্ধে এইটো এটা সবল মানে প্ৰতিবাদ বুলি আমি ভাবিছোঁ চান্দা সংস্কৃতি চান্দা সং সংস্কৃতিটো তেখেতেসকলে তাত হাৰাশাস্তি নকৰিবলৈ কৈছে আচলতে ব্যৱসায়ীসকলক আমি তে ইয়াতেতো আমি জনামতে চান্দা সংস্কৃতিটো একেবাৰে নুতুলিবলৈ কোৱা নাই আমি গাঁওবিলাকত চান্দা তুলিয়েতো মাঘ বিহু পাতোঁ আমি চান্দাতলিয়েতো সৰস্বতী পূজা পাতোঁ চান্দাতলিয়েতো আমি কি কয় এই কি কয় এই দুৰ্গা পূজা পাতোঁ গতিকে এই অনুষ্ঠানবিলাক যিহেতু আমি চান্দা তুলিয়ে পাতোঁ গতিকে বিহুৰ যদি আমি ৰঙালী বিহুটো যদি সেইধৰণে পাতোঁ ৰঙালী বিহুত কোনো ধৰণৰ তেনেকুৱা প্ৰভাৱ নপৰিব আৰু উদোক উদ্যোক্তাসকলে নিজববীয়াকৈ এতিয়া বহু অনুষ্ঠান অসমত বহুত জনগোষ্ঠীয় অনুষ্ঠানবিলাকো হয় বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাক হয় এই অনুষ্ঠানবিলাকত ৰঙালী বিহুত বিহু সন্মিলন পাতিবলৈ যিধৰণে চান্দা সংগ্ৰহ কৰা হয় সেইধৰণে সেইবিলাক নকৰাকৈ সেইবিলাক হয় কিন্তু এটা কথা আমি অসমবাসীক এই সুযোগতে ক'ব বিচাৰোঁ যে এটা সময়ত অসমৰ জাতীয় উৎসৱ বিহু নে জাতীয় উৎসৱ দুৰ্গা পূজা এইটো লৈ এটা সংঘাত তৈয়াৰ হৈছিল সংঘাত সৃষ্টি হৈছিল আৰু তেতিয়া অসমৰ জাতীয় উৎসৱ বিহু বুলি প্ৰতিষ্ঠা হ'ল আৰু আমি ভাবোঁ যে অসমৰ জাতীয় উৎসৱ বিহু হৈ যদি থাকিব লাগে তেনেহ'লে কৃষকৰ সৃষ্টি সেই বিহু কৃষকৰ হাতত থাকিব লাগিব আৰু কৃষকে যেনেধৰণে পাৰে আচলতে সাধ্য নকৰি তেনেধৰণে বিহুটো পালন কৰিব লাগিব শুদ্ধ আৰু পৰম্পৰাগত ৰূপত ইয়াক পালন কৰিব লাগিব আমি তেনেধৰণেই ভাবিছোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত